বর্তমান মই আছো যোরহাটৰ এখন ফেমাস ধাবাত যোনখন নামটো হৈছে চাংমাই ধাবা আৰু ইয়াতে যদি আপোনালোকে আহে তেতিয়াহ'লে আপোনালোকে আসামের যোনখন ট্ৰেডিশ্যনেল থালি আছে সেইখন খাব পাৰিব ধুনীয়া একদম টোপোলা ভাত আছে যেনে আৰু কিমানখিনি আইটেম থাকে ৰেচন থালিখন আৰু লগতে এইফালে আছে বইল চিকেন আছে লোকেল মুৰ্গী বইল হয় এইফালে এইটো পাৰ মাংস জোল হয় এইফালে এইটো হৈছে গাহৰি মাংস আৰু এইফালে এইটো হৈছে গাহৰি বইল তাৰপিছত এইফালে এইটো হৈছে লোকেল চিকেন কাৰী হয় আৰু এইটো হৈছে হাঁহৰ ফ্ৰাই হয় এই হাঁহৰ যোনটো ফ্ৰাই আছে এইটো বহুত বেছি ফেমাছ হয় ইয়াতে আপোনালোকে আহিলে খাব পাৰিব আৰু এইখন আছে আজি স্পেচিয়েল থালিখন চানুকভি আপোনালোকৰ নতুন এটা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে পোনপ্ৰথমে আপোনালোকক দুৰ্গা পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ যি দুৰ্গা পূজা আছে সেয়া ভালে ভালে পাৰ হয় আৰু পূজাত কোনে কি ল'লে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব আগতে মই যেতিয়া সৰু আছিলোঁ তেতিয়া পূজা চাবলৈ যাওঁতে কি হয় ঘৰৰ পৰা সদায় মানে পূজাৰ প্ৰথম দিনাখন 50 টকা 60 টকামান লৈ যাওঁ বেছি পইচা নাই থাকে তেতিয়া যিহেতু একদম সৰু আছিলোঁ তেতিয়া 50 টকা 60 টকামান লৈ যাওঁ আৰু গৈয়ে সদায় এটা পিষ্টল কিনোগৈ আৰু পিষ্টলটো মানে সেই পূজাতে আৰু চলাবলৈ হয় আপুনি কিনি পেলাই খুব বেছি 1 ঘণ্টা বা 2 ঘণ্টা যায় তাৰপিছত আকৌ কানি কানি ঘৰলৈ উভতি আহোঁ চ' এনেকুৱা সৰুকালত কোনে এনেকৈ পিষ্টল কিনিছিলে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব ইয়াৰ উপৰি আপোনালোকে পূজাৰ সময়ত সৰুতে কি কি কিনিছিলে সেয়াও কমেণ্ট কৰিবলৈ নাপাহৰিব চ' যি কি নহওক বৰ্তমান আছোঁ মই যোৰহাটৰ এখন ফেমাছ হোটেলত নামটো হৈছে চাংমাই হাল আৰু এইখন আছে যোৰহাটৰ কেন্দুগুৰি বাইপাছৰ ওচৰত এই চাংমাই হাল হোটেলখন আছামিজ থালিৰ বাবে বহুত বেছি ফেমাছ হয় ইয়াত আপোনালোকে টোপোলা ভাত খাব পাৰিব ইয়াৰ উপৰি ইয়াত বিভিন্ন ধৰণৰ আপোনালোকে মাংস আইটেম পাই যাব সেইবিলাক হৈছে ছাগলী মাংস পাই যাব গাহৰি মাংস পাই যাব গাহৰি মাংসৰ মানে ভেৰাইটিজ পাই যাব আপোনালোকে তিল দিয়া গাহৰি হওক খৰিচা গাহৰি হওক মানে বিভিন্ন ধৰণৰ তেওঁলোকে ইয়াৰ উপৰি আৰু এটা বস্তু দি পেলাই বনাই মই সেইবিলাক কৈছোঁ দেখামগৈ বাৰু আপোনালোকক ইয়াৰ উপৰি আপোনালোকে পাৰ মাংস পাই যাব মানে আছামিজ যোনবিলাক ট্ৰেডিশ্যনেল খানা আছে গোটেইবিলাক পাই যাব আৰু এইখন হোটেলৰ যোনটো হাঁহৰ ড্ৰাই ফ্ৰাই আছে সেইটো বহুত বেছি ফেমাছ হয় চ' আজি আমি এইখিনি ট্ৰাই কৰিম বুলি আহিছোঁ পূজা স্পেচিয়েল হিচাপে ত' বলক এতিয়া যোৰহাটৰ পৰা আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ হোটেলখন হৈছে এইখন নামটো হৈছে চাংমাই হাল এইখন আছে ইয়াতে লিখা আছে ধাবা কাম ফেমিলি ৰেষ্টুৰেণ্ট আচলতে ধাবা কাম ফেমিলি ৰেষ্টুৰেণ্ট বুলি ক'ব ধাবা বুলি আপোনালোকে ক'ব পাৰে চ' চাংমাই হাল বুলি আছে আৰু এইখন যদি আপোনালোকে গুগল মেপত মাৰে তেতিয়াহ'লে আপোনালোকে কেইবাখনো চাংমাই হাল পাই যাব কিন্তু আপোনালোকে গুগল মেপত চাৰ্চ কৰিলে কি কৰিব চাংমাই হাল বাইপাছ বুলি মাৰি দিব তেতিয়া আপোনালোকে এইখন পাই যাব আৰু আটাইতকৈ চিনি পোৱা জেগাটো হ'ল যে ওচৰতে অইল ইণ্ডিয়া লিমিটেডৰ গেটখন আছে এইখন আছে অইল ইণ্ডিয়া লিমিটেডৰ গেটখন হয় আৰু এইটো হৈছে হাইৱেটো এইটো হৈছে NH-37 অৱশ্যে এতিয়া নামটো চেঞ্জ কৰিছে কি কৰিছে আপোনালোকে কমেণ্ট কৰিব চ' এতিয়া অৱশ্যে নামটো চেঞ্জ কৰিলে এইটো NH-37 হয় আৰু বনাই আছে ডাঙৰকৈ এখন পোষ্টাৰ মাৰি থৈছে দেখিবই চাংমাই হাল বুলি ধাবা কাম ফেমিলি ৰেষ্টুৰেণ্ট আৰু যদি আপোনালোকে এইফালেদি অলপ দূৰ যায় তেতিয়া আপোনালোকে যোনটো কেন্দুগুৰি বাইপাছ আছে কেন্দুগুৰি বাইপাছটো পাই যাব আপোনালোকে যদি কেন্দুগুৰি বাইপাছৰ ফালৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে সোঁ ছাইডে পাব আৰু আপোনালোকে যদি গোলাঘাট ছাইডৰ সেইটো ফালে আহে তেতিয়াহ'লে আপোনালোকে লেফ্ট ছাইডে পাই যাব আৰু এইটো হৈছে হাইৱেটো একদম চিনি পাবলৈ ভাল সেইটো হৈছে অইল ইণ্ডিয়া এইখন অইল ইণ্ডিয়া লিমিটেডৰ গেটখন হয় গেটখনৰ একদম ওচৰতে আছে দেখিব এনেকুৱা হোৱাইট কালাৰ এটা বিল্ডিং আছে গছজোপা আছে ডাঙৰকৈ এখন পোষ্টাৰ এনেকৈ মাৰি থোৱা আছে এইফালে দেখিছে আপোনালোকে এইফালে দেখিছেনে এইখন আছে গেটখন এনেকৈ এইফালে এনেকৈ সোমাই যাব লাগিব সোমাই গৈ আপোনালোকে ওপৰলৈ উঠিব পাৰিব চ' এইখন আছে আৰু এয়া হৈছে ভিতৰটো সোমাই আপোনালোকে ৰাইট ছাইডে কাউণ্টাৰটো পাব এইফালে কাউণ্টাৰটো আছে আৰু হাত ধুবলৈ এইফালে ব্যৱস্থা আছে স্পেচটো যথেষ্ট ডাঙৰ হয় আৰামছে বহি পেলাই খাব পাৰিব বাপৰে অকণমান দূৰ উঠি আহোঁতে ফুপনি আহিয়ে গ'ল আৰু যি কি নহওক আপোনালোকে যদি পূজা বুলি নহয় এনেও যদি আপোনালোকে হাইৱেদি গৈছে ভালদৰে যদি এসাঁজ খাব বিচাৰিছে ইয়াতে আহিব পাৰিব একদম সম্পূৰ্ণ ট্ৰেডিশ্যনেল খানা পোৱা যায় আৰু যদি যোৰহাটৰ আশে পাশে আছে কেতিয়াবা যদি ফেমিলিৰ লগত যদি ওলাই আহিব বিচাৰিছে সন্ধিয়া সময়ত তেতিয়া ইয়াতে আহি পেলাই এসাঁজ খাবহি পাৰিব বহুত মানুহ আহে ইয়াতে যথেষ্ট ভিৰ হয় সেইকাৰণে আমি আজি তাতে দেওবাৰ হয় সেইকাৰণে আমি আজি অলপ ইভিনিং টাইমত আহিছোঁ যাতে ভিৰটো কম পাওঁ ভিৰটো ভালকৈ শ্বুট কৰিব পাৰোঁ কাৰণ দেওবাৰ টাইমত বোলে দুপৰীয়া টাইমত আৰু ৰাতি মানে বহুত মানুহ হয় খা এটা চেঞ্জ কৰি লৈছোঁ আৰু এতিয়া তেওঁলোকৰ যোনখন মেনু আছে মেনুখন আপোনালোকক দেখাম এইখন হৈছে চাংমাই হালৰ মেনুখন চাংমাই হাল বুলি এনেকৈ লিখি থোৱা আছে আৰু যোনটো কণ্টেক্ট নাম্বাৰ হয় এইটো দেখাই দিছোঁ ইয়াতে নিৰামিষ যোনখন থালি আছে সেইখন আছে 90 টকা জহা চাউলৰ এখন পাব 120 হয় আৰু উখোৱা চাউল যোনটো উখোৱা চাউল চাগে বহুতে চিনিও নাপায় উখোৱা চাউলটো আচলতে কি হয় আমাৰ যোনটো নৰ্মেল চাউলটো থাকে মানে নৰ্মেল চাউলটো চাউল নোহোৱাৰ আগতে ধান হৈ থাকোঁতে ধানখিনি কি হয় ধুনীয়াকৈ একদম সিজাব সিজাই পেলাই ৰ'দত দিব আৰু ৰ'দত মানে সিজাই পেলাই ধানখিনি ফালি পেলাই পেলাই ধুনীয়াকৈ ধানখিনি ৰ'দত দিয়ে আৰু ৰ'দত দি পেলাই ধানখিনি মানে কুটাই পেলাই যোনটো চাউল পোৱা যায় সেইটোকে উখোৱা চাউল বুলি কোৱা হয় চ' উখোৱা চাউল থালিখন যে 100 টকা আৰু উখোৱা চাউলটো যোনসকলৰ ডায়েবেটিছ আছে ডায়েবেটিছৰ কাৰণে বহুত বেছি ভাল হয় চ' উখোৱা চাউলটো আপুনি খাব পাৰে আৰু টোপোলা ভাত এওঁলোকৰ স্পেচিয়েলিটি হয় টোপোলা ভাত থালিখন খাব পাৰিব সেইটো হৈছে 140 ইয়াৰ উপৰি আপোনালোকে গাহৰি মাংস পাই যাব মাংসৰ ক্ষেত্ৰত গাহৰি বইল আছে হাফ আৰু ফুলৰ দুয়োটাই ছিষ্টেম আছে গাহৰি গ্ৰেভি আছে গাহৰি গ্ৰেভি তিল দিয়া আছে গাহৰি ফ্ৰাই আছে তাৰপিছত এইফালে কুকুৰা মাংস আছে ছেইম আপোনালোকে কুকুৰা মাংসটো হাফ আৰু ফুল পাই যাব লোকেল মুৰ্গী বইল আছে লোকেল মুৰ্গীৰ গ্ৰেভি আছে ব্ৰইলাৰ গ্ৰেভি আছে
সো আপোনালোকে লোকেল মুরগি আর ব্রয়লার দুটাই পাই যাব। এফালে আছে হাঁহ আছে, হাঁহর গ্রেভি আছে, হাঁহর ফ্রাই আছে, হাঁহ কুমড়া গ্রেভি আছে, যোনটা হাঁহর ফ্রাই আছে সেটা বহুত বেশি পপুলার হয়, আপনাদের আহিলে ট্রাই করব। আমি পাৰ মাংস আছে, পাৰ জোল 150 আর ফুল হলে 300, তারপর মাছও আছে, বরিওলা আছে, রৌ আছে, বাহু আছে, তারপর রুটি থালি পাই যাব, এইবিল আছে। আর এইফালে আছে চাও, সিম্পল মেনু হয়, বড় বেশি ঝামেলা নাই মেনুখন, বেশি ঝামেলা হলে বেয়া হয়, একদম সিম্পলকে রাখিছে। আমার পাকঘর আইসো আর এফালে এই বনায় আছে বয়েল চিকেন, চিকেন বয়েল, চিকেন বয়েল কি কি দি বানাইছে এতে? ইয়াত আপনার মানে এই মানধনিয়া পাত হয়, মানধনিয়া পাত আর আদা রসুন আছে, বিলাহি আছে, কেঁচা জলকীয়া আছে। আপনি শুকাই যাব নাকি বস্তুটা? কিবা বার্থডে পার্টি পাই নাকি কিবা আপনি অ্যারেঞ্জ করে নাকি? তাতে কন্টাক্ট নাম্বারটা কইবস না, কন্টাক্ট নাম্বার হচ্ছে 700-242-4405। ওকে, আর এফালে এটা এটা বানায় আছে বয়েল পর্কটো বানায় আছে, সরি বয়েল চিকেন বানায় আছে এফালে, আর আর কি বানায় আছে আপনি ফ্রিক ফেলে কি বানায় আছে? আর এফালে বানায় আছে পাৰ, ন পাৰ জুল হয়, কোনোবাই যদি মানে যোনসকলে মশলাৰ লগত পৰ্ক খাব বিচাৰিছে তেওঁলোকে এইটো খাব পাৰিব, ইয়াৰ পৰা বইলো পায় নহয় ন? বইল পায়। আৰু নেক্সট ফালে যোনটো বইল পৰ্ক আছে কি হ'ল বনাইছে? বেম্বো চুপ, বেম্বো চুপ, ভোট জলকীয়া আছে, কালাৰটো চব কি ধুনীয়া কালাৰ দিছে। ইয়াত আপোনাৰ মেজেঙা গুটি আছে, মেজেঙা গুটি দিবলৈ বনাইছে, ভোট জলকীয়া আছে, এইখিনি বস্তু বইল পৰ্ক, এইটো বেম্বো চুপ দিয়া আছে আৰু মেজেঙা গুটিটো দিবলৈ বনাইছে, হয় নে? মেজেঙা গুটি দি বনাইছে, এইটো কালাৰটো বহুত ধুনীয়া আছে চব। আৰু এইফালে আছে নেকি মাংস? আৰু অকল মাত্র মাংস আলু চালু অন্য দিয়া নাথাকে, খালি অকল হাত ড্রাই ফ্রাই হয়, এটা আপনার বেশি পপুলার হয়, ভাল ভালকে ভাল হয় বহুত। আর এফালে বয়েল চিকেন প্রায় রেডি হলে, আর এফালে এটা ঔটেঙা মাটি দাইল বনায় আছে, এইবিল আপনাকে একদম সিম্পলকে বানায় নাম ঘর যদি ঔটেঙা দিলে নাকি? ওকে বা লড়াই দেখাবছ ঔটেঙা মাটি দাইল খালি ধর কি কিমানটামান আইটেম থাকে আপনার? আমার প্রায় 10-11টামান আইটেম, 10-11টা থাকে ঔটেঙা, ঔটেঙা আর হেই দিয়ে পেলাম মাটি দাইল, ঔটেঙা মাটি দাইল হয়, হাকৰ ভা হাকৰ ভাজি থাকে, থাকে থাকে কলডিল থাকে, পটলা থাকে, ঢেকিয়া থাকে বুটৰ লগত, মানে আমি নৰ্মেলি ডে টু ডে লাইফত যিবিলাক খাই থাকোঁ সেইবিলাক হয় হয় হয়, আলু পিটিকা, আলু পিটিকা গোটেইখিনি পায়। আৰু এতিয়া এইটো যোনটো ঔটেঙা সেইটো বনাই আছে, চ' ধুনীয়াকৈ থালিখন ৰেডি হৈ লওক আৰু তাৰপিছত আপোনালোকক মানে টেষ্ট কৰি পেলাই দেখাই আছোঁ। থালিখন দেখি পেলাই পুৰা টেম্পটিং হৈ আছে, মানে এটা টেষ্ট কৰোঁ। এইটো কচু যোনটো আছে, কচুটো মই নাখাওঁ, কচুটো ফাৰ্ষ্ট ফাৰ্ষ্ট ছাইড কৰি লওঁ, মই কচুটো নাখাওঁ। আমাৰ বাকী আপোনালোকে দেখিলে গোটেইখিনি আপোনাৰ একদম থলুৱা আইটেম পাই যাব, যোনখিনি আমাৰ অসমত যোনখিনি পপুলাৰ হয় চ' সেইখিনি পাই যাব। আৰু স্পেচিয়েলি এই যোনটো গোলা ভাতৰ থালিটো আপোনালোকে ট্ৰাই কৰিব পাৰে, এওঁলোকে এইটো খামটি লাহি যোনটো চাউল আছে সেইটো দি পেলাই আপোনাৰ বাকী সেইটো টোপোলা ভাত লৈ নাই। আৰু টোপোলা ভাতৰ বুলি কথা নহয়, আপোনালোকে নৰ্মেলি হোটেলবিলাকত বা ধাবাবিলাকত কি কি হয়, এই যোনখন ষ্টীলৰ থালি বা এনেকুৱাবিলাক দিয়া হয়, কিন্তু ইয়াত আপোনালোকে ষ্টীলৰ থালিখনৰ ওপৰতো পাত থাকিব, এইটো পাতটো ডেইলি থাকে ন আপোনালোকৰ? ডেইলি থাকে, এইখন কলপাতখন যে দেখিছে আপোনালোকে ডেইলি থাকিব। আৰু কলপাতখনত ভাত খালে মানে যাৰ যোনটো সোৱাদটো আছে সোৱাদটো অলপ চেঞ্জ হৈ যায়। আৰু এনেই যোনটো টোপোলা ভাতৰ যদি থালি খায় তেতিয়াহ'লে আপোনালোকে এই যোনখন পাত আছে পাতখনৰ ওপৰত খাবলৈ চেষ্টা কৰিব, তেতিয়া বহুত বেছি ভাল লাগে পাতখনৰ ওপৰত। কিন্তু অলৰেডি কলপাতখন আছে দিয়া আছে বাৰু, মই পাতখন আজি আঁতৰাই ল'ম সেইকাৰণে, এনেই এইখন পাতৰ ওপৰত খাই ভাল লাগে আপোনালোকে খাই চাব পাৰে। এইখানে এইটো বৰা চাউলটো টাইপত মানে বস্তুটো ষ্টিকি ৰাইচ থাকে, এইখানে এইটো আঠা আঠা হয়। তো ফাৰ্ষ্ট ফাৰ্ষ্ট এই যোনটো পানী টেঙা আছে পানী টেঙাটো দি খাই চাম, আৰু লগতে অকণমান আলু পিটিকা ল'ম। আলু পিটিকা, পানী টেঙা আৰু আলু পিটিকা কম্বিনেশ্যনটো বহুত বেছি ভাল হয়, ধুনীয়া একদম নাক জনজনাই যাওঁ পানী টেঙা হ'ব লাগে। তো এইটো খাই চাওঁ ফাৰ্ষ্ট, পিটিকা আৰু পানী টেঙা সৈতে খাই চাওঁ ফাৰ্ষ্ট বাইটটো। কৰিবচোন
পিটিকা অকম জ্বলা আছে পানিটা ধুনিয়া একদম ঘুরা হয় একদম নাক যন্ত্রণা যা পানি টেঙা হয় তারপর এই হচ্ছে বাদামর চাটনি ট্রাই করুন চাটনি টেস্ট লাগিছে তাৰপিছত এইটো এইটো এটা চাটনি হয় এইটো ট্রাই করুন এইটো নৰসিংহৰ বাদামৰ আছিলে ন এইটো আৰু এইটো বুটৰ হয় নাই এইটো অ'কে তো মই যোনটো প্ৰথম খাইছিলোঁ এইটো হৈছে বুটৰ চাটনি বুটৰ আৰু জলকীয়া দি বনাইছে আৰু এইটো হৈছে নৰসিংহ বাদাম ন এইটো এইটো অলপ বেছি দুইটা চাটনি ধুনীয়া টেষ্ট হয় চাটনিটা অকণমান অকণমান জ্বলা আছে আৰু লগতে বইল লৈ লওঁ চুচ পাঁচ বইল আৰু এইটো কল পচলা আপোনালোকে পাই যাব মাটি দাইল আৰু কল পচলা আপোনালোকৰ থাকেই ন নৰ্মেলি থাকে কল পচলাটো ট্ৰাই কৰোঁ কলকচা একদম চিম্পুলকৈ বনাইছে কলকচা নিজৰ যোনটো সোৱাদ আছে ধুনীয়াকৈ আহিছে আৰু এই যোনটো ভাতটো লাগে ভাতৰ লগত মানে খাই ভাল লাগে ষ্টিকি ৰাইচ থাকে যে খাই চাউলটো বহুত ভাল লাগে আপোনালোকে আহিলে টোপোলা ভাতৰ থালিটোকে ট্ৰাই কৰিব আৰু এইটো ঢেকীয়া ভাজি ঢেকীয়া আলু সেইটো হয় বুট দিয়া আছে অঁ তাৰপিছত এইফালে এইটো পটল ফ্ৰাই আৰু এইটো মচুৰ দালি হয় চিম্পুল মচুৰ দালি তাৰটো মই পি খাই চাম দালিটো ধুনীয়াকৈ বনাইছে দালিখন টেষ্ট হৈছে চিম্পুল যদি আপোনালোকে যোনখন ভেজ থালি আছে ভেজ থালিখনো যদি খায় পূৰা ৱৰ্থ ইট হয় নাই 90 টকা আৰু যদি আপোনালোকৰ ভাত দাইল ভাজি আলু পিটিকা যদি কিবা দৰকাৰ হয় তেনেকৈ দিব আপোনালোকে ল'ব পাৰিব পানী টেঙাটো খাই মোৰ বহুত বেছি ভাল লাগিছে পানী টেঙাটো অলপ খাওঁ কাৰণে বাকী কল পচাটো ভাল লাগিছে এইটা ল'ব লাগিব মই আৰু চাল থাকে তাৰপিছত মাটি দাইলটো মই নাখাওঁ মানে অকণমান চাইড কৰিছোঁ মাটি দাইল ঔটেঙা আপোনালোকে খাব পাৰিব তো ফাৰ্ষ্ট ফাৰ্ষ্ট যোনটো ফাৰ্ষ্ট ফাৰ্ষ্ট বইলৰকেইটা খাই যাওঁ বইলৰ আইটেমকেইটা খাই যাওঁ সেইটো হৈছে এটা কাম কৰোঁ দাইলটো কি পেলাই খাই যাব গ'লোঁ মই ইয়াতে ওচৰলৈ না তো ইয়াতে অলপ বাকী লওঁ এনেকৈ বাকীখিনি লগৰজনে খাব তো যোনটো চুপটো আছে ফাৰ্ষ্ট চিকেনৰ চুপটো খাই চাম এইটো বইল চিকেন হয় ট্ৰাই কৰি চাওঁ আৰু তাৰ খাই চাওঁ যেতিয়া আপুনি চুপটো খাব ফাৰ্ষ্ট আদা নহৰ ধুনীয়া এটা একেবাৰে ষ্ট্ৰং ফ্লেভাৰ নহয় ধুনীয়া মাইল্ড ফ্লেভাৰ আছে আৰু বিলাহী বিলাহীও দিছে পিঁয়াজো দিছে ধুনীয়া বিলাহী আৰু পিঁয়াজৰ ধুনীয়া ফ্লেভাৰ আছে বইল চিকেনৰ টেষ্ট লাগিছে আঁতৰত সানি খাই চাওঁ গেছ চলে না চিকেনটো ধুনীয়াকৈ চফ্টকৈ আহিছে আহিছেনে অকণমান চিকেনটো লৈ ল'ম আৰু লগতে এয়া প্ৰত্যেকটো পাইপতে আদা নহৰু ফ্লেভাৰ ধুনীয়াকৈ আহিছে তাৰপিছত এই যোনটো পাৰ মাংস আছে পিছত কি ধুনীয়া কালাৰ দিছেনে কি ধুনীয়া একদম পাৰ আৰু হাঁহটো সদায় ধুনীয়াকৈ ভাজি ভাজি বনাব লাগে এই যোনটো যোনটো কালাৰ আছে সেইটো আহিলে ভাল লাগে খাই পেলাই চ' পাৰটো ট্ৰাই কৰি চাওঁ অলপ গ্ৰেভি লৈ চাওঁ আৰু ফাৰ্ষ্ট ফাৰ্ষ্ট যোনটো গ্ৰেভি আছে গ্ৰেভিটোকে ট্ৰাই কৰিম আপোনাৰ চাউল ভাতটো জহা চাউলৰ পায় নেকি জহা চাউলৰ পায় ন সেয়া পাৰ মাংসটো বহুত ধুনীয়া টেষ্ট হৈছে পাৰ মাংস যোন নিজৰ সোৱাদ আছে ধুনীয়াকৈ আছে ঘৰত যেনেকৈ জোলখন পাৰ জোলখন খাই ভাল লাগিছে এইটো জালু দিছে ন আপোনালোকে ইয়াত কি কি দি বনাইছে আপুনি জালুক আৰু আদা নহৰু আদা নহৰু ফ্লেভাৰটো আহিছে অলপ জিৰা জিৰা দিছে নি বাৰু জিৰা দিছে জিৰা ধুনীয়া অকণমান জিৰা ধুনীয়া ফ্লেভাৰটো আহিছে পাইছোঁ তাৰপিছত এইটো হৈছে গাহৰি মাংস কাৰীটো হয় কিছুমানে কি হয় গাহৰি মাংস বইলটো খাই ভাল নাপায় কিছুমানে অকণমান মছলা দিয়া ভাল পায় তেতিয়াহ'লে আপোনালোকে অকণমান এইটো ট্ৰাই কৰিব পাৰিব এইটো কাৰীটো হয় চ' ইয়াৰ এটা পিচ লৈ ল'ম আৰু গ্ৰেভিটো চব কি ধুনীয়া তাত গ্ৰেভি হয় ইয়াৰ অলপ ট্ৰাই কৰিম এইফালে ধুনীয়াকৈ সানি লওঁ
আৰু দাবাই দিলো ইয়াতো জিয়া আৰু ধুনিয়া ফ্লেভাৰটো আহিছে জিয়া ধুনিয়া ব্যৱহাৰ কৰিছে আদা নহৰু ফ্লেভাৰটো আছে মাংসটো ট্ৰাই কৰি চাওঁ মাংস লোকেল গাহৰি হয় তাৰপিছত মই যদি বেম্বুচত দিয়া গাহৰিটো নাখাওঁ সেইকাৰণে যোনটো লোকেল চিকেন কাৰী আছে এইটো হৈছে লোকেল চিকেন কাৰীটো এইটো ট্ৰাই কৰিম এতিয়া এয়া লোকেল চিকেন কাৰীটো ট্ৰাই কৰোঁ এয়া এইটো অলপ জিৰা ধনিয়া ব্যৱহাৰ কৰিছে আৰু আদা নহৰু ফ্লেভাৰটো আহিছে এই যোনটো পৰ্ক কাৰী আৰু লোকেল চিকেন যোনটো কাৰী আছে অকণমান সোৱাদটো চেম প্ৰায় চেমেই হয় কিন্তু মাংসৰ সোৱাদ সোৱাদটোৱে মানে সিহঁতৰ গ্ৰেভিটো কিন্তু মানে মাংসৰ সোৱাদটোৱে কাৰীৰ সোৱাদটো অলপ চেঞ্জ কৰিছে আৰু গাহৰি মাংস ইয়াত ফ্লেভাৰটো আছে আৰু ইয়াত চিকেনৰ ফ্লেভাৰটো আছে বাকী মাংসটো ট্ৰাই কৰি চাওঁ মাংস ধুনীয়া চফ্ট হৈছে আৰু স্পেচিয়েলি ইয়াতে হাঁহৰ মাংস বহুত বেছি ফেমাছ হয় কিন্তু মই হাঁহ নাখাওঁ কাৰণে মোৰ লগত যদি ট্ৰাই কৰিব কি ধুনীয়া হাঁহৰ ড্ৰাই ফ্ৰাই চ' ইয়াত যদি আপোনালোকে আহে ন ইয়াত যদি আপোনালোকে আহে এই যোনটো পাৰ মাংস এইটো ট্ৰাই কৰিবলৈ নাপাহৰিব আৰু স্পেচিয়েলি যোনটো হাঁহ আছে হাঁহটো আপোনালোকে ট্ৰাই কৰিবলৈ নাপাব বহুত বেছি টেষ্টি হয় বাকীটা আমি এইখিনি ধুনীয়াকৈ ফিনিছ কৰিলোঁ চ' আপোনালোকে যদি ভিডিঅ' চাই ভাল পাওঁ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকে যদি যোৰহাট আহিছে ধুনীয়াকৈ যদি টেষ্টি এসাঁজ খাব বিচাৰিছে থলুৱা অসমীয়া এসাঁজ তেতিয়াহ'লে আপোনালোকে এই যি চাংমাইহাল ধাবা আছে ইয়াতে আহিব পাৰিব আৰু লোকেশ্যনটো হৈছে যোৰহাট অইল ইণ্ডিয়া লিমিটেডৰ গেটৰ ওচৰতে হয় চ' আমি এটা ধুনীয়াকৈ ফিনিছ কৰিলোঁ ধুনীয়াকৈ পূজা চাই মেলি ঘৰ যাব ৰাইছত চ' আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আশা কৰিলোঁ ভিডিঅ' চাই ভাল পালে বুলি যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব সদায় কৰোঁতে নিজৰ বিচাৰ ৰাখিব ভগৱানৰ নামৰ কাম কৰি যাব দিন দিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।